অসমত বিশেষকৈ অবিভক্ত দৰং জিলাত অষ্টম তথা নবম শতিকা মানৰ পৰা প্ৰচলিত এবিধ লোককলা তথা লোক সংস্কৃতি হৈছে ব্যাস ওজা বা ব্যাহৰ ওজা বা সভা গোৱা ওজা। আৰু এই সভা গোৱা ওজা পৰম্পৰাগতভাৱে বিভিন্ন ধৰণৰ পূজা পাতল অনুষ্ঠানত চলি আহিছে আৰু তেনে এই কলাবিধক চৰ্চা কৰি আহিছে পৰম্পৰাগতভাৱে বা বংশানুক্ৰমে সাধনা কৰি অহা এগৰাকী ওজাপালি হৈছে পিথুৰাম নাথ। তেখেতৰ ঘৰ হৈছে ওদালগুৰি জিলাৰ 4 নম্বৰ ৰাজাগড়ত আৰু তেখেতৰ আজোককাকৰ দিনৰে পৰা এই ব্যাসৰ সংগীতৰ সাধনা তেখেতে চলাই আহিছে বা পৰিৱেশন কৰি আহিছে। কিন্তু অতি দুখ আৰু পৰিতাপৰ বিষয় এইটোৱেই যে আজি যি শিল্পী পেঞ্চন দিব লাগিছিল এইগৰাকী শিল্পীক বা চৰকাৰে যি শিল্পী পেঞ্চনৰ ব্যৱস্থা কৰিছে বিভিন্ন ধৰণৰ লোকশিল্পীসকলক, সেই শিল্পী পেঞ্চনৰ পৰা বা সকলো ধৰণৰ চৰকাৰী সা সুবিধাৰ পৰা বঞ্চিত হৈছে এইগৰাকী পিথুৰাম নাথ নামৰ ওজাপালি তথা ব্যাসৰ সংগীত সাধকগৰাকী। মোৰ সহযোগী ভিডিঅ' জানি গ্ৰীণে দেখুৱাইছে এইটো হৈছে ৰজাগড়ৰ তেখেতৰ বাসগৃহ আৰু তেখেতৰ এতিয়া আখিৰ উদ্ধাৰ এগৰাকী তেখেত ওজাপালি। এতিয়ালৈকে তেখেতৰ এই সংগীতৰ যি যাত্ৰা বা এই লোককলাবিধৰ যি সাধনা, এই সাধনা অটুট ৰাখিছে। প্ৰথম অৱস্থাত তেখেতে এগৰাকী পালিৰূপে অৱতীৰ্ণ হৈছিল, তাৰপাছত নিজে এগৰাকী ওজাৰ ৰূপত অৱতীৰ্ণ হৈ পৰৱৰ্তী পৰ্যায়ত তেখেতে এগৰাকী ওজাপালিৰ প্ৰশিক্ষকৰূপে অৱতীৰ্ণ হৈছিল। ইমান এটা দীঘলীয়া পৰিক্ৰমা, এক সুদূৰপ্ৰসাৰী এটা পৰিক্ৰমাৰ পিছতো কিন্তু চৰকাৰখনে আজিকো প্ৰতি এনেধৰণৰ লোকশিল্পীসকলক যি ধৰণৰ সা সুবিধা দিব লাগে সেই সা সুবিধা আচলতে নোপোৱাটো অত্যন্ত দুৰ্ভাগ্যজনক বিষয় বুলি ক'ব লাগিব। অৱশেষত আচলতে তেখেতসকলে সংবাদ মাধ্যমৰ কাষ চাপিছে আৰু সঁচাকৈ ক'ব লাগিব যে এতিয়াও এইগৰাকী আজন্ম শিল্পীয়ে এই সংগীতৰ সাধনা বা এই সংগীতৰ যাত্ৰা অব্যাহত ৰাখিছে। এতিয়াও তেওঁৰ মুখত যি ব্যাস ওজাৰ ৰাগ ৰাগিনী, সেই ৰাগ ৰাগিনী অতি সুন্দৰভাৱে আৰু নিখুঁতভাৱে তেখেতে গাই দিব পাৰে। প্ৰাগ নিজৰ দৰ্শকৰ সন্মুখত তেখেতে গাই শুনাইছিল যে সেই যি পৰিৱেশ্য কলাৰ যি ৰাগ ৰাগিনী, সেই ৰাগ ৰাগিনীসমূহ সুন্দৰভাৱে তেখেতে পৰিৱেশন কৰি দেখুৱাইছে। সঁচাকৈ ক'ব লাগিব যে এইগৰাকী শিল্পীক আচলতে এতিয়া সহায়ৰ প্ৰয়োজন। মই তেওঁৰ পৰা প্ৰথমতে জানিব বিচাৰিম যে তেখেতৰ এই সাধনা বা এই ওজাপালিৰ যাত্ৰা কেতিয়াৰ পৰা আৰম্ভ হৈছিল বা কিমান বছৰ তেখেতে এই সাধনা অটুট ৰাখিছিল, মই সমগ্ৰ কথা জানিবৰ কাৰণে চেষ্টা কৰিম। আপুনি কিমান বছৰ বয়সৰ পৰা আপুনি এই ওজাপালিৰ লগত জড়িত হৈ পৰিছিলে? মই বৰ্তমান 15 বছৰ বয়সৰ পৰাই মই ওজাপালিৰ লগত জড়িত হৈ মই কিছুদিন মই পালি হৈ থাকিলোঁ। তাৰপিছত মই নিজে, এইটো মোৰ মনৰ বহু অন্তৰাত্মাৰ বস্তু, মই আপ্ৰাণ চেষ্টা কৰি কৰি মই এই বস্তুটো অৰ্জন কৰি ল'লোঁ। কিন্তু মোৰ দুৰ্ভাগ্যবশতঃ মই সম্পূৰ্ণ ভোগ কৰিব নাপালোঁ, নাপাই মোৰ সদায় চকুলো আহি থাকে। এতিয়াও বৰ্তমান মই এই অৱস্থাত, মই 39 চনত মোৰ জন্ম, এই 39 চনৰ পৰা এতিয়া হিচাপ কৰি আহিলে কিমান হ'ব, হয়তো আপোনাকভাৱে ইয়াক বিচাৰি পাব। ইমানখিনি মোৰ বয়সলৈ মই আজিলৈ মোৰ বৰ্তমান পুত্ৰ সতি সন্তান মোৰ বৰ্তমান নাই, দুজন কণমানী মোৰ ছোৱালীয়ে মোৰ হাতৰ মুঠাত, তেওঁলোকৰ সংসাৰৰ কৰ্ম কৰা হৈ গৈছে। আৰু আমি এতিয়া বৰ্তমান জৰাজীৰ্ণ প্ৰায় মোটামুটি সেই অৱস্থাত আমি বহি আছোঁ। আমি জনাত আপুনি প্ৰায় 20 বছৰমান ওজা হৈছিলে? অলপমান বেছি হ'ব, পালি দি ভিতৰ কৰি অলপমান বেছি হ'ব, তথাপিতো বাৰু মোটামুটি 20 বছৰ 22 বছৰ ধৰিব পাৰি। তাৰপিছত আপুনি প্ৰশিক্ষক ৰূপে আপুনি আছিলে, আপুনি ক'ত কেনেকৈ প্ৰশিক্ষণ দিছিলে ওজা পালিৰ? মই প্ৰশিক্ষণ বেলেগকৈ মই ক'তো দিয়া নাই, মই নিজে কিন্তু গীত গাইছোঁ, মই ধাৰকাত মই গাইছোঁ পদ, আৰু শংকৰ গুৰুজনাই বিয়া হোৱা ছত্ৰচল মোৰ তাত হৈছে আৰু সেই জেগাত। আৰু আপোনাৰ মই গোৱালপাৰা জিলাত মই সভা প্ৰদৰ্শন কৰিছোঁ, আৰু পূবে এইফালে বৰ্তমান মই কচুবিল আমাৰ সোণাপুৰ, আমাৰ সোণাপুৰৰ খতৰা সত্ৰত আমি এইবিলাকত মই প্ৰদৰ্শন কৰিছোঁ। কিমানটা দলক এতিয়ালৈকে শিকাইছে? মাত্ৰ 2টা দলক মই শিকাইছোঁ। আমি জনা যে শ্ৰীমন্ত শংকৰদেৱ সংঘৰ মংগলৰ যিটো শাখা আছিলে তাত আপুনি প্ৰশিক্ষকৰ সন্মান পাইছিলে? তাতে মই সন্মান পাইছিলোঁ, 4 দিন 4 ৰাতি মই তাতে গীত গাব লগা হ'ল। তাৰপিছত মোক শংকৰ সংঘই স্বীকৃতি দিলে, স্বীকৃতি দিয়াৰ পিছত মোৰ বৰ্তমান আজিলৈ আৰু খা খবৰ নাই, এতিয়া সেনেকৈ থাকিলোঁ মোৰ ইয়াত। আপোনাৰ যি জামা ব্যৱহাৰ কৰে বা যি টুপি ব্যৱহাৰ কৰে ব্যাসৰ ওজাত বা সভাগোৱা ওজাত, সেই সামগ্ৰীসমূহ এতিয়াও আপোনাৰ লগত আছে বা এই তালযোৰো আপোনাৰ লগত আছে? লগত আছে, সকলোখিনি যোগাৰ মোৰ লগত আছে। আমি জনাত আপোনাৰ আজোককাৰ দিনৰ পৰা আপোনালোকৰ বংশানুক্ৰমে এই সাধনা, এই সংগীতৰ সাধনা বা এই লোককলাবিধৰ সাধনা চলি আছে? সম্পূৰ্ণ চলি আছে মোৰ এই। আৰু ইয়াতে মই ককা কোন আছিলে? মোৰ ককা আছিল
আজু ককা আছিল ৰঙা ওজা, তাৰপিছত হ'ল ঘটু ওজা, তাৰপিছত আমাৰ দেউতা ধনপতি ভকত, তাৰপিছত আমাৰ নাম শ্ৰী পৃথুৰাম নাথ। মানে আপোনালোকৰ আজু ককাৰ দিনৰ পৰা এই ব্যাসৰ সাধনা চলি আছে? এইটো চলিয়ে আছে আৰু বৰ্তমান। আৰু এই আপোনাৰ নিজৰ ল'ৰা নোহোৱাৰ কাৰণে আপুনি সেইটো শিকাব নোৱাৰিলে? অৰ্জন নোৱাৰিলোঁ সেইটো মোৰ। আপুনি আমাৰ এই প্ৰাগ নিউজৰ দৰ্শকৰ টিভিৰ কাৰণে এটা ৰাগ বা ৰাগিনী আপুনি গাই শুনাব পাৰিবনে? অলপমান কিবা কৰি মোৰ মাত দাবী আছে, মোৰ দাম মাতৰ কাৰণে গাই দিয়ক, অলপমান গাই দিব লাগিব। রে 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 হে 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 হা তা হাই না নে না না ও যা রে এ হে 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 ও হে হে ধন্যবাদ আপোনাক। এই আপোনাৰ আপুনি এতিয়া কিবা শিল্পী পেঞ্চন বা সাহায্য আপুনি একো পোৱা নাই? বৰ্তমান একো পোৱা নাই। আপোনাক কোনোবাই খা খবৰ লৈছেনে? বৃদ্ধ পেঞ্চন পাইছেনে নাই? একেবাৰে পোৱা নাই, বৃদ্ধ পেঞ্চনো নাই। আপুনি শিল্পী পেঞ্চনো পোৱা নাই? একেবাৰে পোৱা নাই। মই 60 বছৰ বয়সৰ পৰা মই বৰ্তমান ডকুমেণ্টছ দি দি ভাগৰি গৈছোঁ। এতিয়া কোনোবাই দিবা দিলেও মোৰ ইচ্ছা নোহোৱা হৈ গৈছে সেইবিলাক দিবা। আৰু এতিয়া মোৰ বৰ্তমান বিৰাচিত ভৰি দিছে। খুব দুৰ্ভাগ্যজনক কথা এইটোৱে যে আচলতে 60 বছৰৰ ঊৰ্ধৰ এগৰাকী বৃদ্ধ বা বৃদ্ধাক চৰকাৰে বৃদ্ধ পেঞ্চনৰ ব্যৱস্থা কৰিছে, কিন্তু এনে এগৰাকী লোককলাৰ শিল্পীক আচলতে অনায়াসেই বৃদ্ধ পেঞ্চনটো দিব লাগিছিল। তাৰ উপৰিও আচলতে এটা বৃদ্ধ পেঞ্চনৰ উপৰিও তেওঁক শিল্পী পেঞ্চন দিব লাগিছিল। দুয়োটা পেঞ্চনৰ পৰা তেখেত বঞ্চিত হোৱাটো অত্যন্ত দুৰ্ভাগ্যজনক। মই তেখেতৰ জীয়ৰী আছে, মই তেওঁৰ পৰা জানিব বিচাৰিম কি ক'ব আপোনাৰ দেউতা ইমান বছৰ বয়সতো এটা যোগ্যতা থকাৰ পিছতো বঞ্চিত হৈছে। আমিনো এতিয়া কি ক'ম, চৰকাৰখনে লগতে আমাৰ শংকৰ সংঘৰ লগত জড়িত এই যিটো বিয়া গোৱা সংগীতৰ ওজা দেউতাকেনে আমি দেখিছোঁ আগতে ওজা গোৱা, কিন্তু কোনো ধৰণৰ আজিলে মানে সাহাৰ্য বুলিতো মই নকওঁ, মানে এনেকুৱা ধৰণৰ কথা ধৰ দেউতাক মৰম কৰি হ'লেও অলপমান তেওঁলোকে চাব লাগিছিল। চৰকাৰৰ ফালৰ পৰাও কোনো এটা আজিলৈকে দেউতাক মৰম কৰা নাই। সাহাৰ্যৰ হিচাপত পেঞ্চন শিল্পী পেঞ্চনৰ কাগজো জমা দিয়া গৈছে, একোৱে পোৱা নাই এতিয়ালৈকে। মাহঁতৰ উপযুক্ত বয়স হৈছে বৃদ্ধ পেঞ্চন, আজিলৈকে একো পোৱা নাই, কোনো এগৰাকীয়ে পোৱা নাই পোৱা। এতিয়া শংকৰ সংঘৰ পৰাও বহুত মানুহক মানে পেঞ্চনবিলাকখন দি আছে, কিন্তু আমাৰ তাৰ পৰাও কোনো এটা পেঞ্চন পোৱা নাই, চৰকাৰৰ ফালৰ পৰাও শিল্পী পেঞ্চন পোৱা নাই। লগতে মাহঁতে দুটা মা দুজনে এতিয়ালৈকে তাৰমানে কোনো ধৰণৰ একো তাৰমানে চৰকাৰৰ ফালৰ পৰা তাৰমানে আঁঠুৱাখন যেনিবা ভোটৰ ওচৰ ভোটৰ আগত আঁঠুৱাখন দিয়ে সিমানেই আৰু। আমাৰ একো নাই, গেছ আহিল গেছৰ কোনো মানে নাই, লগতে অৰুণোদয় বহুত ধৰণৰ আঁচনি আমি নাজানো বাৰু, বহুত সেইবিলাকত নুঘূৰো আমি, তথাপিতো এইবিলাক বহুত কাগজ পত্ৰনে দিয়া। ঘৰখন আচলতে আপুনি যদিও বিয়া হৈ গৈছে আচলতে আপুনি চোৱা চিতা? হয়, এতিয়া বৰ্তমান আমিয়ে এনেকে আছোঁ, ল'ৰা সন্তান নাই, লগতে মাহঁতেও বাগানত পাত ছিঙে, কাৰণ ময়ো অকলে নোৱাৰোঁ চম্ভালিব, কাৰণ মোৰ দুটা মাইনা আছে। আপোনাৰ দুইগৰাকী মায়ে বাগানত পাত ছিঙে। হাজিৰা কিমান? হাজিৰা 150 আৰু এতিয়া অলপমান বাঢ়িছে বাৰু অলপমান, এনেকৈ চলি আছোঁ আৰু আমি যেনে তেনে। হয়, আচলতে এয়াই হৈছে লোকশিল্পীৰ দুৰৱস্থা বুলি ক'ব লাগিব। যিসকল শিল্পীয়ে গোটেই জীৱন শিল্প সাধনাত ব্যস্ত হৈ থাকিলে তেনে এগৰাকী শিল্পীৰ আচলতে এই দুৰ্দশা সঁচাকৈয়ে দুৰ্ভাগ্যজনক। চাওক, বাগানত কাম কৰিবলগীয়া হৈছে এই বৃদ্ধ দুগৰাকী মাতৃয়ে বা তথা তেখেতৰ দুগৰাকী পত্নীয়ে, ইয়াৰ উপৰিও তেখেতসকলৰ যি সা সুবিধা দিব লাগিছিল তেখেতৰ উপৰিও আচলতে যি দুগৰাকী তেখেতৰ পত্নী আছে, এই দুয়োগৰাকী পত্নীৰ ইতিমধ্যে 60ৰ ঊৰ্ধৰ বয়স, এতিয়া তেওঁলোকৰ
চকুত চকুপানী নিগৰাৰ বাহিৰে একো নাই। চাওক মোৰ সহযোগী ফিৰোজে গিৰিণে দেখুৱাইছে, এটা অত্যন্ত দুখীয়া পৰিয়াল বুলি ক'ব লাগিব, তথাপিও কিন্তু এই যি আজন্মভাৱে পোৱা এই প্ৰতিভা, এই প্ৰতিভাক কিন্তু গোটেই জীৱন তেখেতে বোৱাই ৰাখিছে বা তেখেতৰ লগত জীয়াই ৰাখিছে। আৰু এনে এগৰাকী শিল্পীক আচলতে চৰকাৰখনে বা যিসকল বিভাগ আছে সাংস্কৃতিক সঞ্চালকালয়ে ভিতৰ কৰি বিভিন্ন ধৰণৰ যি সাংস্কৃতিক বিভাগ আছে এই বিভাগৰ তৰফৰ পৰা যিসমূহ আচলতে ব্যৱস্থা গ্ৰহণ কৰিব লাগিছিল সেয়া কিন্তু কৰি নুঠিলে। সঁচাকৈ আজি ৰাগ ৰাগিণীসমূহ কালৰ গৰ্ভত হেৰাই যাবলৈ ধৰিছে ব্যাস সংগীতৰ। এনে ৰাগ ৰাগিণীসমূহ আচলতে যি সময়ত সংৰক্ষণ কৰিব লাগিছিল সেই সংৰক্ষণৰ বিপৰীতে শিল্পীসকলকে আচলতে মৰ্যাদা নিদিয়াটো অত্যন্ত দুৰ্ভাগ্যজনক বিষয়।